নমস্কাৰ জনাইছোঁ সকলোকে আৰু আজি জন্মাষ্টমীৰ বহুত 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 শুভেচ্ছা জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আৰু এয়া আমাৰ ধুনীয়াকৈ জন্মাষ্টমীত আচলতে সকলোকে ভগৱান শ্ৰীকৃষ্ণ ভালে ৰাখক, জয় শ্ৰীকৃষ্ণ তাৰে কামনা। দুয়োটাকে কৃষ্ণ ভাবি আছিলোঁ কেইবাদিনৰ পৰা, আৰু আচলতে আৰিয়ানত অহা কথা নাছিল, কিন্তু হঠাৎ আহিছিলোঁ কৃষ্ণ যাম। আৰিয়ানক দুখন ধুতি লগ কৰাই এখন ধুতি চিলাই দিলোঁ, আৰু সেয়া এওঁ আনি দিলে মালা, ময়ূৰ পক্ষী, পাখী কিবা কিবি আনি দিলে, আৰু ফুট লোৱা হেৰি আনি দিলে। সঁচাকৈ আমাৰ কৃষ্ণ পোৱালিকেইটা ধুনীয়া লাগিছিলে নাই আপোনালোকে ক'বচোন? মই কিন্তু বৰ ধুনীয়া দেখিছোঁ দুইটাকে, ইমানেই ধুনীয়া দেখিছোঁ। মই নিজে কৈ আছোঁ আমাৰ পোৱালিকেইটা ইমান ধুনীয়া লাগিছে সঁচাকৈ, যে কৃষ্ণ চকুৰ আগত দেখিছোঁ, স্বয়ং ভগৱানকহে দেখিছোঁ তেনেকুৱা লাগিছে। আৰু মই নিজে নিজে কৈ আছোঁ মোৰেও মুখ লাগিব এতিয়া ল'ৰা দুটা, মোৰেও মুখ লাগিব, আৰু দেউতাকেও ভিডিঅ' কৰি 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 তত পোৱা নাই। আচলতে ল'ৰা ছোৱালীবিলাকক এনেকৈ সজাইছোঁ যে খুব ভাল লাগে। আগতে মই ধুনুকো সজাই দিছিলোঁ, কিবা কিবি মেকআপ কৰি দিছিলোঁ, এনেকৈ কিবা কিবি কৰি দিছিলোঁ। আৰু এতিয়া শ্ৰীয়ানক আৰিয়ানকো সজাই দিছোঁ, শ্ৰীয়ানকো সজাই দিছোঁ। মই বিৰাট আৰু ময়ো আচলতে ভিডিঅ'টো আৰম্ভ কৰিম বুলিয়ে বহুদিন শ্ৰীয়ানকো দেখাই দিওঁ, আৰিয়ানকো আৰু বাঁহী নাই, তাক এটা বাঁহী লাগে, ফুকু কৰা এটা লাগে। বাঁহী বুলি জনা নাছিলে আৰিয়ানে, মোক কৈছে এটা ফুকু কৰা লাগে বৰমা। মই কি কৰিলোঁ, অৱশেষত মোৰ গগনা মৰাই থওঁ, সেইটো পাছত আচলতে মই গগনা মৰাই থওঁ, সেইটোকে আমি ভাবিলোঁ দেখাত দেখোন বাঁহী নিচিনাই লাগিব, তাক ল'বৰ কাৰণে দিওঁ বুলি উলিয়াই দিলোঁ। আৰু সেইটোকে মুখেৰে এনেই বাঁহীৰ ফুটা নাই যিহেতু, আমাৰ আৰিয়ান আচলতে বহুত ভক্ত হয় ভগৱানৰ, ভগৱানৰ ভাল পায়, হনুমান বাবাক বহুত বেছি ভাল পায়। আৰু দুইটাকে আমাৰ দুৰ্গা মন্দিৰত আছিল, আৰু এজন এইজন কৃষ্ণ এইজন আহি আছে, নাপালোগে চাচোন দাদা পোন মাৰিবলৈ নহ'লে, ধুতি নহ'লগে পোন মাৰিবলৈ, তেনেকেই লুঙি নিচিনাকে পিন্ধাই দিলোঁ। সিও বহুত আনন্দ পাইছে, কি আনন্দ পাইছে বা, সিও খুব ফুৰিছে, পকাত পেলি দিছোঁ। আপোনালোকে কমেণ্ট কৰি জনাব দেই দুইটাকে কেনেকুৱা লাগিছে, আৰু আশীৰ্বাদ দিব কৃষ্ণ দুটাৰ সৈতে সদায় এনেকৈ আনন্দ ফূৰ্তি কৰি থাকিব পাৰে, সদায় কৃষ্ণ নিচিনাকৈ দুষ্টালিবোৰ কৃষ্ণ নিচিনাই খুব দুষ্ট হৈছে দুয়োটা। আৰু সঁচাকৈ ভাল লাগে, আৰু আৰু এতিয়ালৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ, আমাৰ কৃষ্ণ দুটাক সকলোৱে আশীৰ্বাদ দিব, বাই বাই।